আরক্ষী পরিচয় আরক্ষীর জালত, এবার এগৰাকী অসি পরিচয় আরক্ষীর জালত। তেওঁৰ নাম হৈছে হেমন্ত কলিতা। এগৰাকী হেমন্ত কলিতার দুখ কি জানেনে? তেওঁ চান্দা সংগ্রহ করবলে, চান্দা নহয়, তেওঁ ধন সংগ্রহ করবলে এগৰাকী গৃহরক্ষী জোৱানক নিয়োগ কৰিছে। হয়, এই ঘটনা রূপহীহাটত হেমন্ত কলিতা নামৰ এগৰাকী ওসিয়ে তেওঁ ট্ৰাকৰ পৰা মাছ কঢ়িয়াই নিয়া ট্ৰাকৰ পৰা তেওঁ চান্দা সংগ্ৰহ কৰে, অৰ্থাৎ ধন সংগ্ৰহ কৰে, ক্ষমা কৰিব, চান্দা নহয়, ধন সংগ্ৰহ কৰে। আৰু এই ধন সংগ্ৰহ কৰিবলৈ তেওঁ ব্যৱহাৰ কৰে কনিষ্টবল বা ব্যৱহাৰ কৰে তেওঁ গৃহৰক্ষী জোৱান এগৰাকী হিফজুৰ ৰহমানক তেওঁ ব্যৱহাৰ কৰিছিল, যাক ইতিমধ্যে বৰখাস্ত কৰা হৈছে। আৰু বাতৰি সম্প্ৰচাৰৰ পিছত হেমন্ত কলিতাকো ইতিমধ্যে নিলম্বন কৰা হৈছে, তেওঁক আটকো কৰা হৈছে। কিন্তু কথা হৈছে যে ডিজিপিগৰাকী অৰ্থাৎ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে জি পি সিং ডাঙৰীয়াই বাৰম্বাৰ টুইট যোগে হওক বা বিভিন্ন মাধ্যমেৰে হওক, ছ'চিয়েল মিডিয়া যোগে বা সংবাদ মাধ্যমৰ আগত পোনপটীয়াকৈ হ'লেও তেওঁ এটা কথা অন্তত কয় যে আৰক্ষী বিভাগত সংশোধনৰ প্ৰয়োজন আছে, গতিকে সংশোধন হ'ব লাগিব, শুধৰণি হ'ব লাগিব, আৰক্ষীয়ে কৰ্ম কৰিব লাগিব, কৰ্তব্য কৰিব লাগিব, ৰাইজক সহায় কৰিব লাগিব, যিসকল লোক আৰক্ষীৰ ওচৰলৈ যায় তেওঁলোকক সহায় কৰিব লাগিব, জনসাধাৰণক সহায় কৰিব লাগিব, জনমানসত আৰক্ষীৰ ভূমিকা এনেকুৱা হ'ব লাগিব, বন্ধুৰ দৰে হ'ব লাগিব, প্ৰত্যেকটো কথা শুনিব লাগিব, যি অভিযোগ আছে সেয়া ভালকৈ শুনিব লাগিব। আনকি আমি এইখিনিতে আৰু এটা কথা উল্লেখ কৰিম, গোলাঘাটত যিটো ট্ৰিপল মাৰ্ডাৰ কেছ হৈছিল তেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে আমাৰ আৰক্ষীৰ কিছুমান ভুল থাকে, আৰক্ষীয়ে অভিযোগকাৰীৰ অভিযোগেই নুশুনে, তেওঁলোকে ওলোটাই অভিভাৱকৰ কথা কয়, বেয়াকৈ কয়। গতিকে এই কথাবোৰ আৰক্ষীক লৈ বিভিন্ন ধৰণৰ কথা আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়েও কৈছে, মুখ্যমন্ত্ৰীয়েও কৈছে, তাৰপিছতো শুধৰণি হৈছেনে বাৰু? আমি বিভিন্ন প্ৰান্ত, আমি ঘগ্ৰাপাৰাৰ কথা, আজি কিছুদিন পূৰ্বৰ ঘগ্ৰাপাৰাৰ কথা আমি কৈয়ে আছিলোঁ, সেই কথা বা সেই চাঞ্চল্য আমাৰ যোৱাই নাছিলে। তাৰপিছত ইটোৰ পিছত সিটোকৈ আৰক্ষীৰ কাহিনী আমি জনাই গৈ আছোঁ, ইটোৰ পিছত সিটো বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈয়ে আছে। ক'ৰবাত যদি অশ্লীল মন্তব্য কৰিছে, ক'ৰবাত অশ্লীল মেছেজ দিছে, ক'ৰবাত অশ্লীল ফটো তুলিছে যুৱতীৰ, তাৰ মাজতে এনেধৰণে ঘোচ খোৱা আৰক্ষীয়ে ঘোচ খাই আছে, ধন সংগ্ৰহ কৰা আৰক্ষীয়ে ধন সংগ্ৰহ কৰিয়ে আছে। এতিয়া কথা হৈছে তেওঁলোকে যিগৰাকী ডিজিপি জি পি সিঙৰ টুইটবোৰ নপঢ়ে নেকি, বা তেওঁলোকে সংবাদ মাধ্যমৰ আগত ডিজিপিগৰাকীয়ে কৰা মন্তব্য নুশুনে নেকি, বা তেওঁলোকলৈ যোৱা নিৰ্দেশনাৱলী তেওঁলোকে নাজানে নেকি, নপঢ়ে নেকি, তথাপি তেওঁলোকে কিয় কাণসাৰ নিদিয়ে, কিয় গুৰুত্ব প্ৰদান নকৰে, একো কথাতে গুৰুত্ব প্ৰদান নকৰি তেওঁলোকে এনেধৰণৰ কাৰ্য কিয় কৰি থাকে? আজি কিছুদিন পূৰ্বে ডিজিপিগৰাকীয়ে কৈছিলে যে আপোনালোকে নিজৰ কাম কৰক, আপোনালোকৰ যিসকল নিম্ন বৰ্গৰ কৰ্মচাৰী হওক বা অন্য যিসকল বা কনিষ্টবল হওক বা গৃহৰক্ষী জোৱান হওক, আপোনালোকে তেওঁলোকক টকা সংগ্ৰহ কৰিবলৈ ব্যৱহাৰ নকৰিব, নিজেও কাম কৰক, তেওঁলোককো কাম শিকাওক আৰু কাম কৰিবলৈ দিয়ক। কিন্তু সেয়া হৈছেনে? সেয়া হোৱা নাই, হাতে কামে সেয়া নাই হোৱা, তাৰে প্ৰমাণ ৰূপহীহাটৰ এই ঘটনা, যাৰ এক্সক্লুজিভ ভিজুৱেলছ আমি আপোনালোকক দেখুৱাইছোঁ।